নমস্কাৰ আপোনালোকক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 29 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article is about a dual engine financing model is not optional, it's foundational. So, আমাৰ যিজন চিফ ইকনমিক এডভাইজৰ আছে আনন্দ নাগেশ্বৰম, তেওঁ এইটো এটা ষ্টেটমেণ্ট হয় যিটো তেওঁ কৈছে যে কেৱল অকল ফাইনেন্সিয়েল ছিষ্টেমটোত বেংক অৰিয়েণ্টেড হ'লে নহ'ব। এতিয়া বেংকখিনি যিখিনি বেংক আছে বেংকখিনি একচুৱেলি আমাৰ ইণ্ডিয়ান ইকনমিৰ এটা ইঞ্জিন বুলি কৈছে, ইঞ্জিন অফ গ্ৰ'থ, ইকনমিক গ্ৰ'থ, এস্পেচিয়েলি এতিয়া ফাইনেন্সিয়েল ছেক্টৰটোক বেংকখিনিয়ে বহুত কি কয় ৰ'বাষ্ট কৰি তোলে বা সেইখিনি আগবঢ়াই তোলে। এতিয়া ডুৱেল ইঞ্জিন মানে ইয়াত দুটা ইঞ্জিনৰ কথা কৈছে, যি দুটা ইঞ্জিনে আমাৰ ইণ্ডিয়াৰ ফাইনেন্সিয়েল ছেক্টৰটোক বহুত ষ্ট্ৰেংথেন কৰিব। এপাৰ্ট ফ্ৰম বেংক আমাৰ ওচৰত আৰু কোনটো ছেক্টৰ আজিৰ দিনত ইম্পৰ্টেঞ্চ আছে যে ডেট কেপিটেল মাৰ্কেট, বুজি পাইছেনে, য'ত শ্বেয়াৰ ষ্টকত আমি কি কৰিম ইনভেষ্ট কৰিম। চ' গতিকে ক'ৰ থেচিছটো এইটোৱে হয় যে ইণ্ডিয়াছ ইকনমিক কমপ্লেক্সিটি এণ্ড দ্য চাইজ ডিমাণ্ড এ ডুৱেল ইঞ্জিন ফাইনেন্সিং মডেল। চ' গতিকে আগতে যিটো অকল ছিংগল ইঞ্জিন আছিলে ডেট ইজ দ্য বেংক। চ' গতিকে বেংকখিনিয়ে আমাৰ ইকনমিত খুব ইম্পৰ্টেণ্ট ৰোল প্লে' কৰে। আপোনালোকে হয়তো সকলোৱে জানে যে বেংকৰ ৰোলটো কি। বেংকৰ ৰোলটো হৈছে যে যাৰ ওচৰত এক্সেচিভ কেপিটেল আছে সেই এক্সেচিভ কেপিটেল থকা মানুহখিনিয়ে কি কৰিব, বেংকত সেইখিনি ডিপজিট কৰিব আৰু সেই ডিপজিট কৰা এমাউণ্টটো বেংকে কি কৰিব, বিজনেছ কৰিব। বেংকে কেনেকৈ বিজনেছ কৰিব, সেই বস্তুটো লোন হিচাপে যোগান ধৰিব কাক, ইন দ্য মাৰ্কেট। চ' গতিকে এই যে এক্সেচিভ মানে এছেট থকা বা কেপিটেল থকা মানুহখিনিৰ পৰা তেওঁলোকে কাক দিব লোনটো, যি বিজনেছমেন হয় যাৰ ওচৰত স্কেৰচিটি অফ ৰিচ'ৰ্চ বা স্কেৰচিটি অফ কেপিটেল আছে। চ' গতিকে এই যিটো মাজৰ যিটো ফাংচন যে কেনেকৈ ডাইভাৰ্ট কৰিছে মানিটো সেই ডিপজিটৰ্ছখিনিৰ পৰা এই লোনীখিনিলে, সেই কামটো একচুৱেলি বেংকে কৰি আছে, বুজি পাইছেনে। ডেটছ ৱাই ইট ইজ কল্ড ইন এ ইঞ্জিন অফ ফাইনেন্সিয়েল গ্ৰ'থ। কিন্তু আজিৰ দিনত আৰু এটা বহুত ইম্পৰ্টেণ্ট ছিষ্টেমৰ দৰকাৰ আছে, সেইটো কথা হৈছে যে এইটো ৰ'বাষ্ট ডেট কেপিটেল মাৰ্কেট। চ' গতিকে ডিভিজন অফ লেবাৰ থিয়ৰিটোৰ কথা কোৱা গৈছে যে বেংক শ্বুড ফ'কাছ অন দ্য ৱৰ্কিং কেপিটেল, অপাৰেটিং ক্ৰেডিট, ৰিলেশ্যনশ্বিপ বেছড লেণ্ডিং এণ্ড দ্য আৰ্লি ষ্টেজ প্ৰজেক্ট ফাইনেন্সিং। ঠিক তেনেকৈ ডেট কেপিটেল মাৰ্কেটৰ কথা কোৱা হৈছে শ্বুড লিড এ লং ডিউৰেশ্যন ফাইনেন্সিং। চ' গতিকে লং টাৰ্ম ফাইনেন্সিঙৰ কাৰণে আজিৰ দিনত আমি ডেট কেপিটেল মাৰ্কেটখন আমি কি কৰিব লাগিব, মেচিয়ৰ কৰিব লাগিব, এইখনক আমি গ্ৰ'থ কৰাব লাগিব। চ' গতিকে ট্ৰেনজিশ্যন ফাইনেন্স, চ' গতিকে গ্ৰীণ ফাইনেন্সৰ কাৰণে আজিৰ দিনত ডেট কেপিটেল মাৰ্কেটখনৰ কি কৰিব লাগিব, সেই ফাইনেন্সটো মেনেজ কৰিব পাৰিব লাগিব বা তাত আমি সেই যোগান ধৰিব পাৰিব লাগিব। ঠিক তেনেকৈ এণ্ড দ্য ফাণ্ডিং ফৰ দ্য লাৰ্জ কৰ্পৰেটছ, their role is crucial for the risk disaggregation and efficient price discovery. চ' গতিকে যিটো ৰিস্ক আছে, কেৱল অকল ৰিস্কটো যদি বেংকৰ ক্ষেত্ৰতে দেখা যায় তেতিয়াহ'লে অ'ভাৰ ৰিস্ক ইন বেংক যদি হয় তেতিয়াহ'লে তেওঁলোকে NPA টো বাঢ়ি যাব, বুজি পাইছেনে। তেওঁলোকে যদি ৰিস্ক কেপিটেল যদি দিবলৈ হয় তেতিয়াহ'লে তেওঁলোকৰ NPA বাঢ়ি যাব। চ' গতিকে সেইকাৰণে ৰিস্কটো ডিছএগ্ৰিগেশ্যন কৰিবৰ কাৰণে আমি ডেট কেপিটেল মাৰ্কেটখিনিও ভালকৈ ইউজ কৰিব পাৰিব লাগিব বা তাকো আমি নৰিছ কৰিব পাৰিব লাগিব। চ' গতিকে তাৰ ইনভেষ্টমেণ্ট গেপছৰ কথা কৈছে, দ্য ইনভেষ্টমেণ্ট ৰিকুৱাৰমেণ্টছ ফৰ দ্য নেক্সট 15 years covering the energy transition, logistics, manufacturing scale-up and urbanization are too vast for bank. এতিয়া যিমানখিনি ইনভেষ্টমেণ্টৰ দৰকাৰ আছে যোৱা 15 বছৰ, অহা 15 বছৰ, সেই 15 বছৰ ইনভেষ্টমেণ্টৰ ৰিকুৱাৰমেণ্টটো কেৱল অকল বেংকখিনিয়ে প্ৰভাইড কৰিব নোৱাৰে, বুজি পাইছেনে। তাৰ কাৰণে আমাক লাগিব ডেট কেপিটেল মাৰ্কেটখন। সেই ডেট কেপিটেল মাৰ্কেটখনে কি কৰিব, সেই লোনটোৰ যোগান ধৰিব, সেই যিটো লোন আছে সেই লোনটোৰ যোগান ধৰিব আৰু তাৰ ফলতে একচুৱেলি আমাৰ 15 মানে নেক্সট 15 yearsৰ যিটো ইনভেষ্টমেণ্ট ডিমাণ্ড আছে সেইটো ফুলফিল হ'ব বাই দ্য কলাবৰেশ্যন এণ্ড দ্য এফৰ্ট অফ বোথ দ্য বেংক এজ ৱেল এজ দ্য ডেট কেপিটেল মাৰ্কেটছ। চ' গতিকে কাৰেণ্ট মেক্ৰ' ইকনমিক কণ্টেক্সটো কি আছে সেইটো আমি চাইছোঁ যে টাইমিং ইজ ফেভৰেবল ডিউ টু দ্য ইউজুৱেল ছাপৰ্টিভ কণ্ডিশ্যনছ, হাই ইকনমিক গ্ৰ'থ, ফিজিকেল কনচলিডেশ্যন এণ্ড ষ্ট্ৰেংথেনিং দ্য বেংক বেলেঞ্চ শ্বীটছ। গতিকে বেংকৰ বেলেঞ্চ শ্বীটখন খুব ভাল আছে, মানে NPA সংখ্যা বহুত কম আছে। কেইদিনমানৰ আগলৈকে 2017ত ইণ্ডিয়াৰ বেংকছৰ ওচৰত NPA হৈছে আপ টু 11%। কিন্তু আজিৰ দিনত যেতিয়া আমি চাওঁ 2025ত আপোনালোকে যদি নেটত মাৰিছে হোৱাট ইজ দ্য NPA অফ আৱাৰ শ্বেডিউল কমাৰ্চিয়েল বেংক, তেতিয়া আপোনালোকে পাব প্ৰায় 2.1%।
বা 1.2% মানে ইমান কমি গ'ল বুজি পাইছেনে সো গতিকে হেতু আপুনি FRBM একখনৰ কথা ক'ব পাৰে বা আমাৰ যেটো বেংকিং সেক্টৰৰ যেটো এটা ইন্দ্ৰধনুষ স্কিম লৈ আহিছিলে যাৰ থ্ৰুৱেদি 7টা বা 9টা আমাৰ কি আছিল ৰিফৰ্মছ আনিছিলে যেনেকৈ ধৰি লওক বেংকছ ব্যুৰো আনিছিলে সো গতিকে এই গোটেইখিনি বস্তু কাৰণে আমি কি দেখিছো যে বেংকৰ ওচৰত যেটো বেলেন্স शीटৰ প্ৰবলেম আছিলে হেতু সৰ্ট আউট হল সো গতিকে এতিয়া আমাক কি লাগিব তে ষ্টেবিলিটি ইন দা এক্সটাৰ্নেল সেক্টৰো আমাক প্ৰভাইড কৰিছে ঠিক তেনেকৈ ৰেগুলেটৰী ফিলসফিৰ কথা কোৱা গৈছে যে নেক্সট ফেজ অফ ফাইনেন্সিয়েল ৰেগুলেশ্যন শুড শিফট ফ্ৰম দা মোৰ ৰুল টু স্মাৰ্টাৰ ৰুলছ সো গতিকে এটো ইকনমিক সাৰ্ভে যিখন আছে এই ইকনমিক সাৰ্ভে আমাক 2024 to 25 যিখন ইকনমিক সাৰ্ভে এই বছৰ ওলাইছিলে অন দা ফাৰ্স্ট অফ 31st of January 2025 সেইখনত বাৰুকে এইখিনি কথা জোৰ দিয়া গৈছিলে যে আমি ডি ৰেগুলেশ্যনৰ ওপৰত জোৰ দিব লাগিব ডি ৰেগুলেশ্যন এটা ডি ৰেগুলেশ্যন মানে কি যে যিখিনি আননেসেসাৰী ৰুলছ আছিলে এইখিনি আঁতৰাই পেলাই ইজ অফ ডুইং বিজনেছ এটোক আমি প্ৰমোট কৰিম বুজি পাইছানে তাৰ কাৰণে আমাক কি লৈছে যে স্মাৰ্টাৰ ৰুলছৰ কথা কৈছে যে বেছি ৰুল নালাগে কিন্তু স্মাৰ্টাৰ ৰুলছ লাগিব বুজি পাইছানে যেটো আমাক কোৱা গৈছে যে ডি ৰেগুলেশ্যনৰ ফিলসফিটো সো এই গোটেইখিনি বস্তু বহুত ইম্পৰ্টেন্ট হয় ফৰ আৱাৰ ইকনমি ফৰ আৱাৰ মেনেজমেন্ট অফ ইনভেষ্টমেন্ট ফৰ নেক্সট 15 ইয়াৰ্স আৰু কোনকিটা সেক্টৰত আমি জোৰ দিব লাগিব সেইখিনি বস্তু ইয়াত ধুনিয়াকে প্ৰভাইড কৰা গৈছে ওকে লেটস মুভ ওকে সো next me article okay next zero article say it is about India's disaster response a slippery slope for federalism okay so gotike yat kwa goise je disaster management to aru federalism or logot eto eta link logai dise je structural imbalance kotha kwa goise the India's disaster financing rests on a two tier system that is under the Disaster Management Act 2005 এখনৰ কথা ডাইৰেক্ট আহে আৰু দা ষ্টেট ডিজাস্টাৰ ৰেসপন্স ফান্ড and is funded in a 75 to 25 ratio ঠিক আছে for general states and 90 to 10 special category state like Assam ঠিক আছে it covers immediate relief যেনেকৈ ধৰি লওক shelter food medicine এইবিলাক দি থাকে the national disaster response fund NDRF যেটো আছে supplements for several calamities but the act lacks a clear definition of severe leading to central discretion so central discretion মতে actually কি হয় এই disaster যেটো ফান্ড আছে হেতু অপাৰেট কৰা হয় যেটো কাৰণে আমাৰ ষ্টেট বিলাকৰ যেটো ধৰিলক পাইপ আছে বা ষ্টেট বিলাকৰ যেটো মানে নিড আছে হেতু ফুলফিল নহয় তাৰ কাৰণে আমি কৈছো যে এই যেটো ফান্ড আছে বা ডিজাস্টাৰ ৰেসপন্স বা ডিজাস্টাৰ মেনেজমেন্ট যেটো এটা মেকানিজম লঞ্চ কৰি থোৱা আছে ইন্ডিয়াত হেতু আমাৰ ফেডাৰেলিজমটো ষ্ট্ৰেংথেন নকৰে ফেডাৰেলিজমটো ষ্ট্ৰেংথেন কৰিবলৈ হলে ষ্টেটৰ ডিসক্ৰিপশন থাকিব লাগিব ষ্টেটলৈ ফান্ড বেছি যাব লাগিব ষ্টেটৰ কেপাসিটি বিল্ড আপ হ'ব লাগিব এটা হেতুৰ বিপৰীতে সেন্ট্ৰেল গভৰ্নমেন্টৰ ওচৰতহে ডিসক্ৰিপশনাৰী পাৱাৰটো আছে টু টু প্ৰভাইড ফান্ডস to the state to tackle the natural as well as human calamities during the natural disasters so gotike yate kotha khini ase je centralization drift আৰু আমি কালি ধৰক আমি ক্লাছতো কৈছো যে ওভাৰ সেন্ট্ৰালাইজেশন ইজ ডেট্ৰিমেন্টাল টু আৱাৰ ফেডাৰেলিজম যেনে ধৰক ওৱান নেশন ওৱান ইলেকশন ইয়াত ফেডাৰেলিজমটো ইম্প্যাক্ট কৰিছে কেলে পইছে কাৰণ কি ইয়াত যিখিনি ষ্টেট গভৰ্নমেন্টৰ ইস্যু আছে এইখিনি ডিসাইড ভালকে নহয় ঠিক তেনেকৈ জিএসটি কথা কৈছো এতিয়া ইয়াত এটো এটা নতুন এংগুল ইয়াত দেখুৱাইছে যে ডিজাস্টাৰ ৰিলেটেডো আপুনি সেই ডাইমেনশনটো দেখুৱাব পাৰে যে এই যেটো ডিজাস্টাৰ মেনেজমেন্ট এক্ট আছে বা যেটো ধৰক ডিজাস্টাৰ নেশনাল ডিজাস্টাৰ ৰেসপন্স ফান্ড আছে ইয়াত ওভাৰ সেন্ট্ৰালাইজেশন এটা ড্ৰিফট আমি দেখা পাইছো দা আৰ্টিকল আৰ্গিউজ ফৰ এ শিফট from a cooperative to the conditional centralized model aid release are procedural not automatic or objective causing delays so to get this contrast with the global examples like the Philippines quick response fund triggered by the indicators of Mexico's fund for natural disasters so to get weighed as a case study তেওঁলোকে দেখুৱাইছে যে কিমান ডিলে হয় actually এটা সেন্ট্ৰেল গভৰ্নমেন্টে
এই যেটো ডিজাস্টাৰ ফান্ড আছে হেতু ষ্টেট গভৰ্নমেণ্টক প্ৰভাইড কৰাটো কি হৈছে ডিলে হৈছে দ্যাট ইজ এন ইস্যু বুজি পাইছে সো গতিকে এটো যদি ডিলে হয় তেতিয়ালে সেন্ট্ৰেল গভৰ্নমেণ্ট আৰু ষ্টেট গভৰ্নমেণ্টৰ মাজত নিশ্চয় যেটো ৰিলেশনশিপ আছে সেই ৰিলেশনশিপটোত অকমান হলো তা কি হ'ব যে বিৰূপ প্ৰভাৱ পৰিব সো গতিকে হেতু বা আমাৰ ফেডাৰেলিজমটো কি হৈছে উইকেন্ড হৈছে বুলি কৈছে যে সেন্ট্ৰেল গভৰ্নমেণ্টৰ সেই ডিসক্ৰিপশন পাৱাৰটো অতৰাব লাগে আৰু সকলো ষ্টেটকে সমানভাৱে অবজেক্টিভ ক্ৰাইটেৰিয়া এই যে এটা ফান্ডটো provide কৰিব পাৰে to each necessary states সেইখিনি যেটা আমি কৰিব পাৰো হেতু কথা ইয়াত কোৱা গৈছে সো হেতু নহলে আমাৰ ওয়াইয়াৰ্ড নিচিনা কেছ হ'ব যেটো কেৰালাত হৈছিলে যে এক্সপোজ দ্য ইনষ্টিটিউশনাল ফ্লজ সেন্ট্ৰেল সাইটেস দ্য কেৰালা's unsent SDRF balance an early 529 crore interest free loan to justify the limited aid so gতিকে তেওঁলোকৰ হেকানে aid to দিয়া নাই বুলি কৈছে SDRF is not for relief not reconstruction installments SDRF is for relief not for reconstruction বুজি পাইছানে ৰিলিফৰ কাৰণে একচুয়ালি SDRF টো আছে কিন্তু ডিজাস্টাৰ ৰিকনষ্ট্ৰাকচনৰ কাৰণে বা পোষ্ট ডিজাস্টাৰ যিখিনি ধৰক আমি ৰেজিলিয়েন্স এস্টাবলিশ কৰিব লাগে তাৰ কাৰণে কিন্তু SDRF ৰেসপন্সিবল নহয় so the installments arrive late so we are creating temporary balances rules restricts use of immediate effects and not livelihood restoration so the broader implications ki ki ase yat dekhwa goise and global nations I mean advocates the learning from the data driven systems like the US Federal Emergency Agency which uses transparent predefined criteria for aid allocation so আগোটিয়াকে তেওঁলোকে ক্ৰাইটেৰিয়া বনাই থোৱা আছে যে কেতিয়া আমি এইড টু প্ৰভাইড কৰিম কেতিয়া আমি নকৰিম সো গতিকে এই এইড এলোকেশনৰ যিখিনি ক্ৰাইটেৰিয়া প্ৰি ডিফাইন্ড হয় সেইখিনি প্ৰি ডিফাইন্ড হলে কি হ'ব অবজেক্টিভ হ'ব ইয়াত কোনো ধৰণৰ ডিসক্ৰিপশন বায়াসনেস নাথাকিব বুজি পাইছানে সো গতিকে মানে সেন্ট্ৰেল গভৰ্নমেণ্টে ষ্টেট বিলাকক ডিজাস্টাৰ ফান্ডটো প্ৰভাইড কৰোতে যিখিনি এতিয়া অকমান বায়াসনেস বা অকমান যে ডিলে বা ডিসক্ৰিপশনাৰী পাৱাৰটো যে মিসইউজ হৈছে সেইখিনি বস্তু নাথাকিব এটো আমি গ্লোবাল বেস্ট প্ৰ্যাকটিসেস লাইক ইন ফিলিপাইন্স লাইক ইন US লাইক ইন মেক্সিকো এবলা কবা আমি শিকিব লাগে ৰিফৰ্মৰ আজিনৰ দৰকাৰ আছে যে ৰিবিল্ড দ্য ফেডাৰেল স্পিৰিট বাই আপডেটিং ৰিলিফ নৰ্মস to reflect current cost revising allotment criteria ekhini bostu important hoy ensuring swift objective triggers so the article concludes with that without reform states remains fiscally vulnerable straining federal ties and calls for a comprehensive accountable system so the hetu bostu ajidna dorkar ase jo nohole ki hobo disaster management to a state khini usor he capacity nathaibo to effectively and efficiently manage a natural or human made disaster আর যদি disaster management to bhal nohoy tethele tar socio economic infrastructure বা সোশিও ইকোনমিক প্যারামিটারছত কি হবো তার ইফেক্ট পড়ব কি ইমপ্যাক্ট পেলাব বা নাম্বার অফ লাইভলিহুড লস বেশি হবো লস অফ ইনফ্রাস্ট্রাকচার লস অফ আদার এমিনিটিজ এখিনি বস্তু হবো আৰু সেইখিনি হলে আমাৰ যেটো সেন্ডাই ফ্রেমৱৰ্ক আছে যেটো আন্ডার আমি কৈছিলো যে আমি নাম্বার অফ ইনফ্রাস্ট্রাকচার লস নাম্বার অফ লাইফ লস নাম্বার অফ আদার প্রপার্টি লস এখিনি আমি কবাম mitigate কই বুজি পাইছনে সো গতিকে সেইখিনি বস্তু আমাৰ মিস ফুলফিল হ'ব সো গতিকে লেটস মুভ ahead ওকে সো গতিকে ইয়াত এই আৰ্টিকলটোত কোৱা গৈছে যে COP30 আৰু G20 from COP30 to G20 আমাৰ ইন্ডিয়া ওচৰত কি অপৰচুনিটি আহিলে আমি ইন্ডিয়া কেনেকে অপৰচুনিটিটো লব পাইলো এইখিনি বস্তুক আছে অ্যাসেসমেন্ট কৰিছে এই আৰ্টিকলটো আন্ডাৰ সো ইয়াত যদি আমি চাও যে COP30 বেলেমত হল ব্ৰাজিলত আৰু COP G20 যিখন সামিট আছে এখন জোহানেসবাৰ্গ সাউথ আফ্ৰিকাত হল সো গতিকে ইয়াৰ হাইলাইট এ চাৰ্ন ইন দ্য গ্লোবাল অৰ্ডাৰ এণ্ড ইণ্ডিয়াছ ৰাইজিং ৰোল এমিড দ্য ডিক্লাইনিং ৰেলিভেন্স অফ মাল্টিলেটাৰেল ইনষ্টিটিউশনছ যদিও মাল্টিলেটাৰেল ইনষ্টিটিউশনৰ ৰেলিভেন্সটো কমি গৈছে কেলে কাৰণ কি এই দুইখন ইম্পৰ্টেন্ট মিটিংতে ইউএছৰ কোনো ধৰণৰ পাৰ্টিসিপেশন নাই ঠিক তেনেকে COP30 আমি দেখিছো যে চাইনাৰ প্ৰিমিয়াৰ পাৰ্টিসিপেশন হোৱা নাই সো গতিকে এই যিবোৰ গ্লোবাল অৰ্গানাইজেচন আছে এজেন্সিজ আছে কনভেনশনছ আছে এইবিলাক আজি দিনত কি হৈছে উইকেন্ড কৰিবৰ কাৰণে চেষ্টা কৰা গৈছে কিন্তু ইন্ডিয়া সেইখিনি বস্তু কেনেকে বা গ্লোবাল সাউথে কেনেকে সেই গ্লোবাল ইনষ্টিটিউশনছ কিনিক যেনেকে COP30 হক G20 হক এইবোৰ এটা মাল্টিলেটাৰেল ইনষ্টিটিউশন হয় সো গতিকে এইখিনিক ষ্ট্ৰেংথেন কৰাত তেওঁলোকে কেনেকা অৰিহণা যোগাইছে ইন দ্য এবসেন্স অফ চাইনা ইন দ্য এবসেন্স অফ US সেইখিনি বস্তু আজি দিনত ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ ইয়াত কোৱা আছে যে ডিক্লাইন অফ মাল্টিলেটাৰেলিজম সো গতিকে বোথ দ্য সামিটস ওয়াৰ
optically successful but substantially weak. They were marred by the absence of major powers like the US, China, Russia. The author argues that the forums like the G20 are losing relevance as the voices of the global south, because big powers are disengaging. So গতিকে আমি অলৰেডি কৈছোঁ যে যিখিনি বিগ পাৱাৰ্ছ আছে তেওঁলোকে আজিৰ দিনত এই এনেকুৱা মাল্টিলেটাৰেল অৰ্গেনাইজেশ্যনছখিনিৰ পৰা আঁতৰি আছে, তেওঁলোকে কমিটমেণ্টছখিনিৰ পৰা আঁতৰি আছে, তেওঁলোকে নিজৰ ইকনমি কেনেকৈ ডেভেলপ কৰিব পাৰি সেইটোৰ ওপৰত জোৰ দিছে। আৰু এই যিটো এটা ভেকুৱাম ক্ৰিয়েট হৈছে ৱৰ্ল্ড এফেয়াৰ্ছত, য'ত একচুৱেলি ধৰি লওক আমি কালিও কৈছোঁ যে COP28ত যিখন UAEত হৈছিলে, মানে UAE হৈছে যে এনেকুৱা এখন জেগা যিটো চাউদি আৰবিয়াত আছে, হয়নে? গতিকে মানে চেণ্ট্ৰেল এছিয়াত আছে, চাউদি আৰবিয়াৰ ছাইডত লাগি আছে। আৰু ইয়াতে কি হৈছে, তেলৰ প্ৰডাকশ্যন বা সেইখিনি বস্তু বা ফজিল ফুৱেলছৰ ইউজ বহুত বেছি হয়। কিন্তু সেই UAE যিখন COP28 হ'ল UNFCC, তাত লোৱা গ'ল যে ফজিল ফুৱেলছৰ পৰা কেনেকৈ আমি ট্ৰানজিশ্যন এৱে কৰিম। গতিকে এইটো কিয় হ'বলৈ হ'ল, কালিও মই কৈছোঁ বিকজ অফ দ্য US লবি বা ডেভেলপ কাণ্ট্ৰিৰ লবিৰ কাৰণে এইটো হ'বলৈ পালে। কিন্তু এই যিখন COP28 আছিলে, তাৰ পৰা আজিৰ দিনত যিখন COP হৈ গ'ল, তাত যদি আমি চিনিয়ৰিটি চাওঁ তেতিয়া আমি দেখিম যে ডেভেলপিং কাণ্ট্ৰিবিলাকেহে লিড লৈ আছে এই মাল্টিলেটাৰেল অৰ্গেনাইজেশ্যনছখিনি বা কনভেনশ্যনখিনি। ইয়াত সেই ডেভেলপ কাণ্ট্ৰি 2 বছৰ আগত যিটো লবদপনি আছিলে সেইটো আজি এবচেণ্ট পূৰা। কেলৈ? কাৰণ কি দে আৰ নট টেকিং ৰোল, but they are not taking participation in these kind of multilateral organizations. So এই যেটা ভেকুৱাম আহিছে, এই ভেকুৱামটো কোনে ফুলফিল কৰিছে? দ্য ইণ্ডিয়া, দ্য সাউথাৰ্ণ সাউথ যিখিনি কলাবৰেশ্যন আছে বা সাউথাৰ্ণ যিখিনি ৱৰ্ল্ড আছে, এই গ্ল'বেল সাউথে এই ভেকুৱামটো ফুলফিল কৰিবৰ কাৰণে সক্ষম হৈছে। যেনেকৈ আপুনি চাওক যে COP30 ক'ত পাতিলে? গ্ল'বেল সাউথৰ ব্ৰাজিলত পাতিলে। ঠিক তেনেকৈ G20 ক'ত পাতিলে? জোহানেছবাৰ্গ সাউথ আফ্ৰিকাত পাতিলে। চ' গতিকে গ্ল'বেল সাউথত আমি কি দেখিছোঁ যে এক্টিভ ৰোল দেখিছোঁ। তেওঁলোকে একচুৱেলি এজেণ্ডা ছেট কৰিছে যে গ্ল'বেলি একচুৱেলি কি কৰিম এতিয়া, মেজৰ যিখিনি ক্ৰাইচিছ আছে, এই গ্ল'বেল মেজৰ ক্ৰাইচিছখিনি আজিৰ দিনত লিডিং ৰোল লৈছে গ্ল'বেল সাউথে। Because there is a power vacuum, there is a influential vacuum in the multilateral organizations. In case of it is developed countries, especially the China, the USA, and the Russia, and to fulfill this vacuum, the global south is taking into part. ঠিক তেনেকৈ আমি যদি কওঁ যে COP30 failure balance, so it goes is a fail to mention the phasing out of fossil fuel. এইটো কিয় হৈছে? কাৰণ কি মাল্টিলেটাৰেলিজম বা আজিৰ দিনত যদি আমি চাওঁ যে USA পাৰ্টিচিপেট নকৰিলে, তাৰ কাৰণে ডেভেলপ কাণ্ট্ৰিখিনিয়ে সেইটো নিগ'চিয়েট কৰিব নোৱাৰিলে। ঠিক তেনেকৈ নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছ ফেল শ্বৰ্ট অফ দ্য 1.5 ডিগ্ৰীজ টাৰ্গেট। এইটো আমি কৈছোঁ যে গ্ল'বেলি গেপছ এটা আছে, যে আমি যিটো প্ৰণ লৈছোঁ একচুৱেলি সেইটো দিশত আমি গৈ থকা নাই। আমি প্ৰণ লৈছোঁ কি যে 1.5 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত আমি গ্ল'বেল এভাৰেজ টেম্পাৰেচাৰটো কি কৰিম, লিমিট কৰিম। কিন্তু আমি সেইটো ধৰণে কাম কৰা নাই। আজি ডেভেলপ কাণ্ট্ৰিখিনিও ফেজ আউট কৰাৰ কোনো ধৰণৰ টাৰ্গেট লোৱা নাই, ডেভেলপিং কাণ্ট্ৰিখিনিয়েতো ল'বই নোৱাৰে, প্লাছ তেওঁলোকে কোনো ধৰণৰ আপগ্ৰেডেশ্যন কৰা নাই। চ' গতিকে এই গোটেই প্ৰেক্ষাপটত এইটো দেখা গৈছে যে 2030ৰ ভিতৰত কোনো কাৰণতে গ্ল'বেল এভাৰেজ টেম্পাৰেচাৰটো 1.5 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত আমি কণ্ট্ৰল কৰিব নোৱাৰিম চাগে, বুজি পাইছেনে? চ' গতিকে বাই 2050 আমাৰ এভাৰেজ গ্ল'বেল টেম্পাৰেচাৰ উইল ৰাইজ বাই 1.5 ডিগ্ৰী চেলচিয়াছ, আৰু বাই দিছ এণ্ড অফ দিছ চেঞ্চুৰী 2100 এইটো কিজানি ক্ল'জ টু 3 ডিগ্ৰী চেলচিয়াছ হ'ব, বুজি পাইছেনে? চ' গতিকে এই ক্ষেত্ৰত আমি কপৰ ফেইলিয়াৰটোক ইয়াত দেখুওৱা গৈছে। ঠিক তেনেকৈ গভৰ্নেন্স অফ ক্ৰিটিকেল মিনাৰেল ৱাজ ৰিমুভ ফ্ৰম দ্য এজেণ্ডা। অ'কে, চ' কেলৈ? কাৰণ কি ক্ৰিটিকেল মিনাৰেলৰ মানে এক্সপ্ল'ৰেশ্যন, ৰিফাইনমেণ্ট, ইউজ এইবিলাকতো বহুত বেছি গ্ৰীণ হাউচ গেছৰ এমিশ্যন হয়। চ' গতিকে সেইখিনি ক্ষেত্ৰতো আমি কি কৰিছোঁ, সেই যিটো ৰেয়াৰ এলিমেণ্টৰ ক্ষেত্ৰত বা ক্ৰিটিকেল মিনাৰেলৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ক্লাইমেট চেঞ্জৰ ইম্পেক্ট পৰিব পাৰে, সেই যিটো ফেক্টৰ আছে বা সেই যিটো ক্লজ আছে, এই বস্তুটো আমি ডিছকাছ নকৰাকৈ আঁতৰি আহিছোঁ। ঠিক তেনেকৈ G20 উইকেণ্ডছ বুলি কৈছে যে এইটো মানে তাৰ ষ্ট্ৰেংথটো কমি গৈ আছে বুলি কৈছে। তাৰ কাৰণ দিছিলে হাই এবষ্টেনচিনিজম। গতিকে বহুত কেইখন ডেভেলপ আৰু ইম্পৰ্টেণ্ট ছিগনিফিকেণ্ট কাণ্ট্ৰিয়ে এই COP কেইখনত বা G20 ছামিট কেইখনত পাৰ্টিচিপেট নাই কৰা, বুজি পাইছেনে? চ' গতিকে লিডাৰশ্বিপ ক্ৰাইচিছ এটা আহি গৈছে। চ' গতিকে ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ছাকচেছ কি আছে? চ' এই ভেকুৱামটো কোনে ফুলফিল কৰিব পাৰিব? দ্য ইণ্ডিয়া, বুজি পাইছেনে? ডেছপাইট দ্য লাকলাষ্টাৰ ছামিটছ,
India emerged as a leader. So the India leader hisabe emerge hoise. PM Modi was the central figure, of holding meetings with the 8 hands of nations. So the G2 threats কথা কৈছে যে যেটো আমি US আৰু চাইনা পা গ্লোবাল যেটো মাল্টিলেটারালিজম আছে তার যেটো আমি থ্রেট দেখা পাইছো তেওঁলোকে ধৰিল ট্ৰেড ওয়াৰ কৰিছে তেওঁলোকে আজিৰ দিনত এটা মানে খুব বিলিগেৰেন্ট এটা এটিটিউডৰ দুইখন নেশন আছে সো গতিকে সেই ক্ষেত্ৰত এই গুটেই প্ৰবলেম খিনি ইমাৰ্জ হৈছে বুলি কৈছে ওকে লেটস মুভ ahead okay so let's move ahead next to article say it is about a data deficiency so গতিকে এখন ধৰিলক আমাৰ এটা ইনডেক্স এখন পাবলিশ হল that was published by the IMF যিখনত ইন্ডিয়া কিমান পালে গ্ৰেড সি পালে এটা হে যিখন মানে ইনডেক্স আছিল হে ইনডেক্সন কি আছিল যে কোনখন দেশত কিমান ডাটা ট্ৰান্সপাৰেন্সি আছে so the India C grade পোৱা মানে এটো সেকেন্ড লোয়েস্ট বুলি কৈছে that similar stand with China so ইয়াপা এটো কোৱা গৈছে যে ইন্ডিয়াত মানে ডেটা ট্ৰান্সপাৰেন্সি আৰু ৰিলায়েবিলিটি তো কম আছে so the it is in a major concern হয় কাৰণ কি ডাটা ট্ৰান্সপাৰেন্সি নাথাকিলে আমাৰ ইয়াত ধৰিলো প্ৰাইভেসি কনসাৰ্নও আহি যাব পাৰে so the implication of the low grading যদি আমি চাও যে ইয়াৰ ফলত কি হ'ব যে a C grade indicates the issues that hinder the adequate surveillance of the economy so গতিকে এটো আমাৰ ষ্টেটিষ্টিক্সৰ ক্ষেত্ৰত আমাৰ কি হৈ যাব পাৰে এটা ইস্যু হ'ব পাৰে যদি আমাৰ ইকনমিটোত কেনেকুৱা ধৰণৰ ইনফৰমেশন আছে সেই ইনফৰমেশন খিনি যদি আমাৰ ওচৰত সেই ডেটাটো যদি আমাৰ ওচৰত নাথাকে তেতিয়ালে আমি এডিকুৱেট পলিসি বনাব নোৱাৰিম আৰু যদি আমি পলিসিটো উইদাউট ডেটা বনাও তেতিয়ালে সেই পলিসিটো এফিশিয়েন্ট আৰু ইফেক্টিভ নহব বুজি পাইছানে আজিৰ দিনত কিমান আমাৰ পোৰ আছে কিমান আনএমপ্লয়েড আছে কিমান মাৰ্কেটত প্ৰাইস বাঢ়িছে কিমান গেৰিয়াট্ৰিক্স কিমান আছে কিমান ইনফেন্ট মৰ্টিলিটি কিমান মেটাৰনেল মৰ্টিলিটি আছে সো গতিকে অল দিস থিংস কিমান বলে ট্ৰেড আমাৰ যেটো US আৰু ইন্ডিয়া মাজত যেটো ট্ৰেড ধৰিলক ওয়াৰ চলি আছে যত 60% আমাৰ ওপৰ ট্যাৰিফ লগোৱা গৈছে ইয়াত এতিয়া এক্সপোৰ্টটো কিমান ৰিডিউস হৈছে এই গোটে বস্তুখিনি ষ্টেটিষ্টিক্স accounts and statistics আমাৰ প্ৰভাইড কৰিব যদি এতে একাউন্ট এন্ড ষ্টেটিষ্টিক্সৰ ওচৰত যদি ট্ৰান্সপাৰেন্ট ডেটা নাই আমাৰ ওচৰত যদি ডেটা ভালকে নাই তেতিয়ালে আমি ভাল পলিসি এটা ফিউচাৰত বনাব নোৱাৰিম আৰু তাৰ কাৰণে আমাৰ কি হ'ব একচুয়ালি গ্ৰোথ বা ডেভেলপমেন্টত ইম্প্যাক্ট পৰিব সো গতিকে আমি হেকানে আমি কি লিখো যে সাজেশনত আমি লিখো যে ডেটা ড্ৰিভেন যাতে আমি পলিসি বনাব পাওঁ সো গতিকে ডেটা ড্ৰিভেন পলিসি যে বনাব লাগে হেতু কোনে আমাক ৰেকমেন্ড কৰিছে দ্য সেকেন্ড ইয়াৰসি সো গতিকে আপোনালোকে লিখি দিব যে সেকেন্ড ইয়াৰসি কৈছে যে ডেটা ড্ৰিভেন পলিসি বনাব লাগে কিন্তু ৰিসেন্ট যেটো IMF ৰ ৰিপৰ্ট আছে যত আমি কি কৈছো যে আমাৰ ন্যাশনাল একাউন্ট ষ্টেটিষ্টিক্সক আমি ইভালুৱেট কৰিছো গ্লোবাল প্যাৰামিটাৰ তেতিয়া আমি দেখিছো যে ই C grade পাইছে and that indicates that we do not have enough data transparency and reliability and it will affect all our policy makings all our execution effort and all our review processes and that will leads to to miss our potentiality in the economic growth and development বুজি পাইছানে সো গতিকে হেতু কৈছে যে it affects the reliability of the macro indicators for example the GDP GVA and the sectoral metrics যিখিনি ধৰক আমি সেক্টৰ ওয়াইজ যে এগ্ৰিকালচাৰ সেক্টৰ ম্যানুফ্যাকচাৰিং সেক্টৰ সাৰ্ভিস সেক্টৰ এই প্ৰত্যেকটো সেক্টৰ আজি দিনত ম্যানুফ্যাকচাৰিং সেক্টৰ আমি কৈছো যে ইয়াত গ্ৰোথ কম আছে কিমান কম আছে সেই গোটেইখিনি বস্তু ৰিলায়েবলি যদি আমি চাবলে হয় তেতিয়ালে আমাক এডিকুৱেট এমাউন্ট অফ ডেটা লাগিব সেই ডেটাখিনি আমাৰ ওচৰত যোগান ধৰিব পৰা নাই বুলি কৈছে বাই দিস IMF বুজি পাইছানে সো গতিকে আমি কি কৰিব লাগিব আমি যাতে সেই ডেটাখিনি ৰবাস্টলি খুব যাতে মানে একুৰেটলি কালেক্ট কৰিব পাৰো তেনেকুৱা ধৰণৰ মেকানিজম এস্টাবলিশ কৰিব লাগিব ইয়া টেকনলজি ইউজ কৰিব লাগিব সেই টেকনলজিটো এফিশিয়েন্টলি ইউজ কৰিব পৰাকে আমাৰ ওচৰত হিউম্যান ক্যাপিটাল ডেভেলপ কৰিব লাগিব বিউৰোক্ৰেসিত আমি নতুন আনিব লাগিব যাতে আমি কি কৰো যে সেই ডেটা কালেকশনত আমাৰ যাতে স্টাফ কিনিয়ে বা বিউৰোক্ৰেটস কিনিয়ে যাতে পাৰ্টিসিপেট কৰিব পাৰে প্লাস যিখিনি ইন্ডাস্ট্ৰিয়েলিষ্ট আছে বা যিখিনি সেক্টৰ ওয়াইজ যিখিনি ষ্টেক হোল্ডাৰ আছে তেওঁলোককো আমি ক্যাপাসিটি বিল্ড আপ কৰিব লাগিব যাতে তেওঁলোকে একুৰেট ডাটাটো ফিড কৰিব পাৰে বুজি পাইছানে সিস্টেমত তাৰ থ্ৰুদি আমাৰ কি হ'ব ট্ৰান্সপাৰেন্ট ডেটা প্ৰসেস এটা হ'ব আৰু ট্ৰান্সপাৰেন্ট ডেটা থাকিলে আমাৰ কি হ'ব IMF ত অকল ৰেংক বহাই নহয় আমাৰ সোশিও ইকোনমিক ডেভেলপমেন্টটো ই একদম সহায় কৰিব কাৰণ কি আমাক সেকেন্ড ARC কি কৈছে যে ডেটা ড্ৰিভেন পলিসি মেকিং বুজি পাইছানে এটো ইন্ডিয়াত বহুত কম আছে সৰি হেখিনি বস্তু কি ইয়াত ধুনিয়াকে দিয়া গৈছে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আস নো ইন দ্য কমেন্ট সেকশন থ্যাংক ইউ